বন্ধ কাৰাৰ ৰুদ্ধ দুৱাৰেদি জেলৰ কথাৰে শিখা শৰ্মাৰ ধাৰাবাহিক লেখনিৰ এয়া চতুৰ্দশ খণ্ড। কিয়, কোনে কোনে গান গাব সেইবোৰ অলৰেডি ঠিক হৈ আছে। তুমি অহা চাৰিদিন হৈছেহে, যোৱা সপ্তাহতে সকলো প্ৰগ্ৰেম ফিক্স হৈ গল। মোকটো মিনি বাইদেৱে মাতিছে কাৰণেহে গাম বুলি ভাবিছিলো। সকলো ফিক্স হৈ আছে যদি মোকনো কিয় কলে অফিচৰ পৰা মোক যাবলৈ কৈছে বুলি, আৰু গানো গাবলৈ নাম চাম লিখাই দিয়াৰ কথা চিন্তা নকৰিবলৈ কিয় কলে মিনি বাইদেৱে। সেই এজনীয়ে জানে কি, তাই কিবা প্ৰগ্ৰেম ঠিক কৰে নেকি, তাই হাবিলদাৰহে, তাই কি জানে এইবোৰ কথা। অফিচৰ পৰা আৰু এনেয়ে কলে নে? অফিচৰ পৰা কোৱা নাই, তাই তোমাক তেল মাৰিছে। তোমাৰ টকা আছে যে, তোমাৰ পৰা খাবলৈ পাব যে, তোমাৰ ঘৰৰ পৰা ইমান ইমান বস্তু পঠিয়াই তাইও লাহেকৈ ভাগ এটা বিচাৰিব আৰু। বৰ কমপ্লেক্স দেখোন কথাবোৰ। জেলা বৰ কমপ্লেক্স, জেলাটো এক নম্বৰ। জেলাক মোৰ দেখিব মন নাযায়, আমি তাক জেকেল বুলিহে মাতো। এইবোৰ চব তাৰ কাম, তাৰ মতেহে হয় চব। সি যাক মন যায় তাকে গান গাবলৈ দিব। জেলটো জেলৰ মতে চলিব, এইটোৱেইটো নিয়ম। কিহৰ নিয়ম হে? একো নিয়ম মতে নচলে। সি নিজে প্ৰথমতে কবিতা গাব, তাৰপাছত লম্বা চৰা ভাষণ দিব, তাৰপাছত গান গাব, চব সিয়ে কৰিব, বাকীবোৰলৈ টাইমে নহয়গৈ। জেলাৰজন তেন্তে মাল্টি টেলেণ্টেড। থোৱা, মাল্টি টেলেণ্টেড, পাৰত থাকি গান কবিতা চব গাই আমনি লগাকৈ দীঘল লেকচাৰ মাৰিলেই মাল্টি টেলেণ্টেড নহয়। জেইলাৰে চব কৰিবলৈ ললে কোনে বাধা দিব? আপুনি পিছে কি কৰিব, মানে মিটিঙত কিবা প্ৰগ্ৰেমত ভাগ লবনে? মই নাযাওঁৱেই, মোৰ দৰকাৰ পৰা নাই। কিয়, আমি হল পলিটিকেল প্ৰিজনাৰ, আমাৰ এটা সন্মান আছে দিয়াচোন, তালৈ গৈ জেইলাৰৰ ভাষণ শুনি থাকিবলৈ নাই দেই। জানবীৰ মুখত পলিটিকেল প্ৰিজনাৰ শব্দটো শুনি শুনি মোৰ আমনি লাগি গৈছে। কিহৰ পলিটিকেল প্ৰিজনাৰ? চেণ্ট্ৰেল মলত বোমা দিবলৈ উগ্ৰপন্থীক সহায় কৰা মানুহজনী পলিটিকেল প্ৰিজনাৰ হল কেনেকৈ? সাধাৰণ জনতাক বিনা অপৰাধত বোমা বাৰুদেৰে উৰুৱাই দিয়াটো কিহৰ পলিটিক্স? গ্ৰেনেড দলিয়াই বজাৰ কৰিবলৈ অহা নিৰপৰাধী মানুহক হত্যা কৰাটো কিহৰ পলিটিকেল কাৰণ? তোমাক এনেয়ে কৈছে, গান বাজানা চব সিহঁতৰ মানুহে কৰিব, জেলত কাম কৰা মানুহবোৰৰ ঘৰৰ মানুহে গান গাব, বাকীবোৰে চাবলৈ গৈ বহি থাকিব লাগিব, দৰকাৰ নাই যাবলৈ। মোৰ যাবলৈ মন নগল। জেলত কাম কৰা মানুহবোৰৰ পৰিয়ালৰ মানুহে গান গাব, আৰু আমি সাজতি হৈ পুলিচ প্ৰহৰীৰ চোকা প্ৰহৰাত অপৰাধীৰ দৰে তাত বহি থাকিম। কথাটো কিবা ভাল নালাগিল মোৰ। তাতে প্ৰগ্ৰেম 2 বজাৰ পৰা, ইফালে নিবিৰো আহিব দেখা কৰিবলৈ, গতিকে নোযোৱাটোকে ঠিক কৰিলো, সময়ো নিমিলিব। 20 জুন ৰাতিপুৱাল, পুৱাতেই ৰুমত সাজোন কাচোন চলিল। বাৰাণ্ডাত ইজনীয়ে সিজনীক কাপোৰ পিন্ধাই দিলে। জয়িতা নামৰ বাঙালী মহিলাগৰাকীয়ে মিনি বাইদেৱে আনি দিয়া মেখেলা চাদৰযোৰ কাৰোবাৰ ওচৰত গৈ পিন্ধি আহিল। আনবোৰ হাজতীয়ে লিপষ্টিক, কাজল, পাৰফিউম আদি লগাই সাজি কাচি ওলাই গল। মই বহি বহি সিহঁতক চাই ৰলো। পাৰ হৈ গল বিস্তৰাভা দিৱস। মই সেইদিনা নিবিড় আৰু ল'ৰা ছোৱালীকেইটাৰ লগত কথা পাতি ব্যস্ত হৈ পৰিলো। ৰচনা প্ৰতিযোগিতা গান বাজনাৰে অন্ত পৰিল ৰাভা দিৱসৰ। বন্দীবোৰ গ'ল আৰু আহিল, বিশেষ একো মানসিক পৰিৱৰ্তন নেদেখিলো তেওঁলোকৰ মনত, যেন যাব লাগে বাবে গল। অৱশ্যে বহু মহিলাই মহিলা জেলৰ দুৱাৰৰ ফাঁকেদি ৰোমাঞ্চ কৰি থকা পুৰুষ বন্দীক লগ পোৱাৰ সুযোগ পালে। সেইবোৰ পুৰুষ মহিলাই অডিটৰিয়ামৰ পাছফালৰ চকী আৰু দীঘল বেঞ্চত বোলে একেলগে বহি ৰোমাঞ্চ কৰি সময়খিনি পাৰ কৰিলে। মোৰ ঘৰৰ পৰা প্ৰতিদিনে খোৱাবস্তু আহিয়েই থাকিল। ইটো সিটো নানান খোৱাবস্তু লৈ মোৰ ওচৰলৈ নিবিড় সদায় আহিবলৈ ধৰিলে, লগত হিয়া আৰু মনমন। ইতিমধ্যে মনমনৰ স্কুলত গৰম বন্ধ আৰম্ভ হৈছিল। জাহ্নৱীয়ে মোক গাৰু এটা আৰু এখন কম্বল দিছিল গাত লবলৈ। প্ৰথম কেইদিন বৰষুণ দি থকাৰ বাবে জেলত ঠাণ্ডা পৰিছিল। গাৰুটো বৰ টান আছিল, কাপোৰৰ লাডু কৰি তৈয়াৰ কৰা গাৰু আছিল সেইটো। মই সেই সময়খিনিত ইমানেই বাকৰুদ্ধ হৈ পৰিছিলো যে মই 3টা নিশা সেই কঠিন গাৰুটো থোৱাৰ পাছতো নিবিড়ক গাৰু অনাৰ কথা কবলৈ পাহৰি গৈছিলো। লাহে লাহে মোৰ সৌহাতখন অকণমান বিষাবলৈ ধৰিলে, মোৰ বুকুখন চিৰিংকৈ মাৰিল।
ভয় লাগিল। লাহে লাহে বিষটো বেছি হল। হস্পিটেলৰ পৰা মলম আনি লগত ৰাখি থোৱা জাহ্নৱীয়ে মোক মলম এটা উলিয়াই দিলে। মই হাতখন লৰচৰ কৰিব নোৱাৰা হৈ আহিলো। হাজুতিবোৰে মোৰ হাতত মলম সানি দিলে। হেনুৱে চুলিবোৰ বান্ধি দিলে। বন্দনা কলিতাই মই খোৱা থালখন চাহ খোৱা কাপটো ধুই দিলে। অনিমাই বিছনাখন পাৰি দিলে। মৰমীয়ে আঁঠুৱাখনো তৰি দিলে। বিষটো সীমা পাৰ হৈ গৈ মোক কোঙা কৰি পেলালে। মই একো কৰিব নোৱাৰা হৈ পৰিলো। তলত বহা, তলত শোৱা, বাথৰুমলৈ বাল্টি দাঙি লৈ যোৱা আদি কামবোৰে মোক স্পণ্ডেলাইটিছ পেইনৰ পেইনটো সক্ৰিয় কৰি তুলিলে। শেফালি নামৰ মহিলাজনীৰ বেপেৰুৱা স্বভাৱত অতিষ্ঠ হৈ মই কেতিয়াবাই তাইক মোৰ কাম কৰাৰ পৰা এৰুৱাই দিছিলো। পইচা দিয়াৰ পাছতো লেতেৰা পানীতে গা ধোৱা কাপোৰটো ধুই মেলি দিয়ে। পানী বাল্টি দিবলৈ আহে মই গা ধুই উঠাৰ পাছত। ইফালে শিখৰ ৰজনীগন্ধা খাই থাকে। গেটত পুৰুষ বন্দীৰ লগত লাইন দিবও লাগে, গতিকে সময়মতে মোক ছাৰ্ভিচ দিব নোৱাৰে তাই। মই কিন্তু টকা সময়মতে দিওঁ। কাৰোবাক কামত খটুৱালে তেওঁৰ ঘাম শুকুৱাৰ আগতেই মই তেওঁৰ পাৰিশ্ৰমিক আদায় দিওঁ। এইটো মোৰ নিয়ম। লাহে লাহে মই বিষত জৰুৰা হৈ পৰিলো। এটা গভীৰ নিশা বহি বহি ৰাতি পুৱাই দিলো মই। গোটেই ৰাতিটো বিচনাত পাগুৰিবই নোৱাৰিলো। উৰেটো নিশা টয়লেটলৈ যোৱা ৰুমটোৰ মানুহবোৰে মোলৈ চাই বিষ ভাল পাবলৈ ভগৱানক প্ৰাৰ্থনা কৰি কৰি গৈ আকৌ নিজৰ বিচনাত শুই পৰিল। নিশা 2 বজাত টয়লেটলৈ উঠা হেম বাইদেৱে মোৰ মেলা চুলিখিনি বান্ধি থৈ আকৌ গৈ শুই থাকিল। বলা ডাক্তৰৰ ওচৰলৈ লৈ যাওঁ তোমাক, পুৱাতেই জাহ্নৱীয়ে কলে। নাই নালাগে। কিয় নালাগে? গোটেই ৰাতি বহি আছে আপুনি, আমি দেখি আছো নহয়। যাওক ডাক্তৰ, তাৰ পৰা আহকগৈ, শেৱালি দেৱীয়ে কলে। ডাক্তৰে কি দৰৱ দিব? পেইন কিলাৰ, সেইবোৰ খাই গেছ হব। কেতিয়াবা মোক গেছৰ দৰৱেও কাম নকৰে। নালাগে দিয়ক, ৰেষ্ট লৈ থাকিলে এনেই ভাল হৈ যাব। নাই নাই দেই, বলা বলা, ৰাতিটো বহি আছা, হাত দাঙিবই পৰা নাই, হাতেৰে চাহ ভাত একো খাবই পৰা নাই, বলা। কোনোবাই পুৱাৰ ডিউটিৰ পৰিগৰাকীক খবৰ দিলে। মালতী বাইদেউ ৰুমলৈ আহি মোক ডাক্তৰৰ ওচৰলৈ লৈ গল, লগে লগে জাহ্নৱী। মই হাতৰ বিষত জৰ্জৰিত হৈ জেলৰ মেডিকেললৈ সোমাই গলো। মেডিকেলৰ বাৰাণ্ডাখনত উঠি মই কিছু পিছুৱাই আহিলো। বাৰাণ্ডাৰ লোহাৰ ৰেলিঙত এজন পুৰুষ বন্দীক হেণ্ডকাফ লগাই বান্ধি থৈছে। কোনাকৈ যুৱকজনৰ ভৰিৰ চাৰিওফালে পানী পৰি আছে। অবিনষ্ট চুলিৰ মানুহজনৰ উৰংগাটোত প্ৰচণ্ড শক্তিৰ উন্মেষ ঘটিছে। তেওঁ দেহৰ সমস্ত শক্তিৰে হেণ্ডকাফডাল খুলিবলৈ চেষ্টা কৰিছে। মই ভয়ত কপি কপি মানুহটোলৈ চালো। গ্ৰীলত দুয়োখন হাত বান্ধি থোৱা মানুহটোৱে মুখেৰে ভয়ানক শব্দ কৰিছে। মই জীৱনত প্ৰথমবাৰৰ বাবে এনেকুৱা মানুহ দেখিছো। মোৰ ভয় লাগিছে। মানুহটোৱে যিমান জোৰ দিছে, যদি হেণ্ডকাফডাল কেনেবাকৈ ছিগি যায়, যদি সি দৌৰি আহি মোক মাৰিবলৈ ধৰেহি, যদি সি হত্যাকাৰী। এশ এইবোৰ চিন্তাত কপি কপি মই বাৰাণ্ডাখনৰ পৰা মেডিকেলৰ ভিতৰলৈ সোমাই আহিলো। ডাক্তৰে আন পেচেণ্ট চাই আছে। মই কিছু সময় ৰব লাগিব, বিষত মোৰ অৱস্থা কাঢ়িল। বিষ পাহৰাবলৈ প্ৰহৰীজনী সুধিলো, সেই মানুহটো কিয় বান্ধি থৈছে, সি পগলা নেকি? নহয়, সি ড্ৰাগছ খায়। ইয়াত ড্ৰাগছ খাবলৈ বিচাৰি ফুৰি পগলামি কৰিছে, সেইবাবে তাক হেণ্ডকাপ লগাই বান্ধি থৈছে। তাৰ চাৰিওফালে পানী ঢালি থোৱা আছে যে, জানো, মুতিলে নে বমিয়ে কৰিলে। তাৰ টাৰ্কি আহিছে। টাৰ্কি? টাৰ্কি মানে কি? ড্ৰাগছ এডিক্ট মানুহবোৰে ড্ৰাগছ খাবলৈ নাপালে পগলা হৈ পৰে। হাত ভৰিবোৰ কঁপিবলৈ ধৰে, গা বিষ হয়, বমি হয়, মুঠৰ ওপৰত বৰ ভয়ানক অৱস্থা হৈ পৰে সিহঁতৰ। তাকে টাৰ্কি অহা বুলি কয়। এতিয়া কি হব বাইদেউ? মই ফাৰ্মাচিষ্টৰ ৰুমৰ পৰা আহো, ৰব, আপুনি ইয়াতে ৰওক, মই আহি কমহি। পহৰীজনী ওলাই গল বেমাৰ দেখুৱাবলৈ আহি। মোৰ ওচৰতে ৰৈ থকা হাজতিজনীয়ে কলে, কি হব আৰু, টাৰ্কি নমাবলৈ ড্ৰাগছ দিব। কি জেলত ড্ৰাগছ? কি কথা কোৱাহে? মিছা কৈছো যদি সুধি লওক, হস্পিটেলত আমাকো ড্ৰাগছ দিয়ে। তুমি ড্ৰাগছ খাৱ? তুমি বুলি সম্বোধন কৰা হাজতিজনীক মই মুহূৰ্ততে তই বুলি কলো। ড্ৰাগছ খাওঁ বাবেইতো জেলত সোমালো। কেনেকৈ খাৱ? এয়া চাওক, তাই মোৰ সন্মুখত তাইৰ হাত দুখন মেলি ধৰিলে। তাইৰ ক্ষীণ হাত দুখনৰ কিলাকুটিৰ ভিতৰ ফালে ভাস্তৰ ওচৰত কোলা কোলা দীঘল আঁচোৰ। কি এইবোৰ? বেজীৰ চিন, ড্ৰাগছৰ বেজী মাৰো। দুই হাতত এইবোৰ কোলা কোলা দাগ বহি গৈছে, আগতে খাইছিলো,
এতিয়া নাখাওঁ বুজি লওঁ কি খাইছিলি টেবলেট তাৰপিছত জ্বলালো আৰু লাষ্টত বেজি মাৰিছিলোঁ কি চলাইছিলি ড্ৰাগছ আকৌ কেনেকৈ ফইল পেপাৰত লৈ তলত লাইটাৰেৰে জুই জ্বলাই দি তাৰ ভাতটো নাকেৰে টানো ৰিজাল্ট কি হ'ল জেল পালিহি এইবাৰ ওলাই গ'লে আৰু নাখাওঁ থাকিব পাৰিবি পাৰিম দৰৱ খাই আছো নহয় ভাল কথা আৰু নাখাবি দেই আচ্ছা তই যে কলি সেই টাৰ্গেটটোক ড্ৰাগছ দিব বুলি কিয় কলি মনে মনে কওক ইমান ডাঙৰকৈ নকব ছাৰে শুনিলে গালি দিব মোক কচোন আমি ড্ৰাগছ খোৱা মানুহবোৰক ৰাতিপুৱা হস্পিটেলৰ পৰা দৰৱ দিয়ে দৰৱ খাই থাকিলে আমাৰ গা লাহে লাহে ভাল হৈ আহিব নাখালে বেমাৰ হ'ব সেই দৰৱবোৰ আচলতে ড্ৰাগছ মাত্ৰ ডাক্তৰৰ হিচাপত কিবা কৰি কমকৈ দিয়ে তই কেনেকৈ জানিলি মই কেনেকৈ জানিলো সেইবোৰ বাদ দিয়ক মুঠতে জানি থওক যে ড্ৰাগছ এৰুৱাবলৈ হলে ড্ৰাগছ দিয়ে এৰুৱাব লাগিব সেই টাৰ্গেটকো ড্ৰাগছ দিব ড্ৰাগছ কম কমকৈ দি এটা সময়ত আৰু কম কৰি আনি লাহেকৈ এদিন একেবাৰে বন্ধ কৰি দিব তেতিয়া তাৰ আৰু গা বেয়া নালাগে লাহে লাহে ড্ৰাগছ নোলোৱাকৈও থাকিব পৰা হ'ব সি আমি প্ৰথমতে কিমান উৎপাত কৰিছিলো কান্দিছিলো বমি কৰিছিলো গা বিষ হৈছিল পেট বিষ হৈছিল প্ৰথম দিনা জেললৈ আহি ড্ৰাগছ নাপাই মৰি যাম যেন লাগিছিল তাৰপাছত পিছদিনা পুৱাই মিনি বাইদেউৱে টেবলেট দিলে প্ৰতিদিনে হস্পিটেলৰ পৰা মানুহ আমাৰ জেললৈ ৰাতিপুৱাই আহি বাইদেউবোৰৰ হাতত দৰৱ জিতায় বাইদেউহঁতে আমাক দিয়ে আমি ড্ৰাগছ লোৱা চবেই সেই দৰৱ খাওঁ সেইবোৰেই ড্ৰাগছ খালি ডাক্তৰৰ হিচাপত দৰৱ বনাই দিয়ে সময়ে সময়ে দৰৱৰ পৰিমাণ কমাই কমাই এদিন দৰৱ নোহোৱাকৈ দিয়ে মানে আমি ড্ৰাগছ নোলোৱাকৈ থাকিব পৰা হৈ যাওঁ আকৌ ওলাই গৈ খাবিগৈ কেতিয়াও নাখাওঁ দেই কথম পি বাচিছো আহক বাইদেউ মানুহ এজনে মোক ডাক্তৰৰ কথালৈ মাতি লৈ গ'ল জাহ্নৱী ইতিমধ্যেই ডাক্তৰৰ কথাত সোমাই আছিল এওঁৰ হাতৰ বিষ গোটেই ৰাতি হোৱা নাই ছাৰ মই কৰবাতে থাকিলো জাহ্নৱীয়ে আৰম্ভ কৰিলে কেতিয়াৰ পৰা হৈছে চাৰিদিন হ'ল মলম লগাই অলপ ভাল পাইছিলো পিছে কালি বহুত বেছিয়েই হ'ল মোৰ স্পণ্ডেলাইটিছ আছে এওঁক বেজি দুটামান দি দিয়ক ছাৰ বেজি দিবই লাগিব দৰৱেই নহ'ব জাহ্নৱীয়ে ডাক্তৰক মোক কোনকেইটা বেজি দিব লাগিব সিয়াকৈ গ'ল মই সেই বেজিকেইটাৰ নাম মনত ৰাখিব নোৱাৰিলো আচলতে দৰৱৰ নাম মনত ৰাখিবলৈ আজিলৈকে মই কোনোদিন চেষ্টা কৰা নাই মই কোনোদিন ডাক্তৰীৰ ওপৰত উস্তাদি চলোৱা নাই পেৰাচিটামলৰ বাদেহে মই আন কোনো দৰৱৰ নাম নাজানো আৰু জানিবলৈ চেষ্টাও নকৰো বেমাৰ হলে ডাক্তৰে লিখি দিয়া দৰৱ কিনি আনি নিবিৰে মোক খাবলৈ হাতত তুলি দিয়ে আৰু মই খাওঁ আচলতে মই ডাক্তৰীৰ কথাবোৰ জানিবলৈ মন নকৰো গুগলতো নপঢ়ো সেইটোবোৰ বিষয় নহয় বেমাৰ হলে ডাক্তৰৰ ওচৰলৈ যাম বছ গতিকে মই মোৰ শৰীৰৰ ৰসায়নবোৰৰ পেৰামিটাৰবোৰৰ বিষয়ে বৰ বেছি চিন্তা কৰি নাথাকো গা বেয়া লাগিলে ডাক্তৰে চাই দৰৱ দিব মই খাম দৰৱ বেমাৰ এইবোৰ মই বৰ বেছি আলোচনা কৰি থাকি বেয়া পাওঁ ডাক্তৰজনে কিছু দূৰত বহি থিয় হৈ থকা মোলৈ চাই কলে আৰু গেছৰ বাবেও বেজি দিব নাৰ্ভৰ বেজি এটাও দিলে ভাল হ'ব নেকি ছাৰ কথাৰ মাজে মাজে জাহ্নৱীয়ে কোনবোৰ বেজি দিব লাগিব সেয়াও কৈ গ'ল মেডিকেলৰ চৰকাৰী দৰমহা কোৱা ডাক্তৰক মোৰ মুখৰ কথা বন্ধ হৈ গ'ল মই ভিতৰি ভিতৰি খঙত বলিয়া হৈ পৰিলো মই থিয় হৈ আছো ডাক্তৰ আৰু মোৰ মাজত কমেও 4 ফুট দূৰত্ব মোৰ হাতখন এবাৰ পৰীক্ষা নকৰিলে ডাক্তৰজনে হাতখন দাঙিও নাচালে জাহ্নৱীৰ কথামতে 4 ফুট দূৰত নিজৰ চকীত বহি থাকি ডাক্তৰে প্ৰেছক্ৰিপচন লিখিবলৈ লাগিল এইখিনি লিখি দিছো বেজিকেইটা ইয়াতে লৈ লওক মই প্ৰেছক্ৰিপচনখন ললো বাহিৰলৈ ওলাই আহি ফাৰ্মাচিষ্টৰ হাতত কাগজ টুকুৰা তুলি দিলো জাহ্নৱীয়ে কলে মই ছাৰক এইকেইটা বেজিয়ে লিখি দিবলৈ কলো ছাৰে লিখি দিছে মই কোৱাকেইটাই বৰ ভাল বেজি ভাল পাই যাবা মই বেজি নলওঁ ল'ব লাগিব বাইদেউ তেতিয়াহে ভাল পাব ফাৰ্মাচিষ্টজনে সৰুকৈ কলে লোৱা কিয় নল'বা ল'লেহে ভাল পাবা জাহ্নৱীয়ে কলে নাই নলওঁ চিৰিঞ্জটোত দৰৱখিনি ভৰাই নাৰ্ছজনী মোৰ কাষ চাপি আহিল মই বেজি নলওঁ কিছু কভিৰে কলো মোক দুটামান মলম দিয়ক মই তাকে সানিম বিষ ভাল হ'ব ফাৰ্মাচিষ্ট নাৰ্ছ সকলোৱে মোলৈ চালে প্ৰহৰীজনী মোৰ কাষত ৰলহি মই হস্পিটেলৰ পৰা ওলাই আহিলো জাহ্নৱী ৰৈ গ'ল তাইৰ হেনো কিবা কাম আছে বাইদেউ বেজি নললে কিয় লম মোক বেজি দিবলৈ ডাক্তৰক বেজিৰ নামকেইটা জাহ্নৱীয়েহে কৈ দিছে তাই ডাক্তৰ নেকি যে তাই বেজিৰ নাম কব আৰু ডাক্তৰে তাকে লিখিব কি ডাক্তৰ হে এইজন এইজনে দিয়া বেজি মই নলওঁ তেওঁ দেখোন মোক চুৱেই নাচালে
ৰোগী পৰীক্ষা নকৰাকৈ ডাক্তৰে দৰৱ দিয়ে নেকি? প্ৰহৰীজনী চুপ থাকিল। মই বেগেৰে আহি গেটৰ সমুখ পালোহি। গেটৰ মুখতে ৰৈ মহিলা চাবলৈ আশা পালি থকা চোৰ ডকাইতবোৰে মোলৈ ভয়ে ভয়ে চালে। মই খঙতে চিঞৰিলো, ঐ কি লাগে ইয়াক, মানুহ দেখা নাই, থাক ইয়াৰ পৰা। বেগেৰে ৰুমলৈ সোমাই আহিলো। মই নিবিড়ক দৰৱ আনিবলৈ কম। এইবোৰ আমাৰ টকাৰে দৰমহা লৈ জেলৰ ভিতৰত হাজতি কয়দীৰ মগজেৰে চলা ডাক্তৰৰ দৰৱ মই নাখাওঁ। মনতে প্ৰতিজ্ঞা কৰিলো, এই কথা মই বাহিৰ কৰিম, জেলৰ ভিতৰত হাজতিৰ ডাক্তৰ গিৰি মই বন্ধ কৰিম। বাইদেউ আপোনাৰ দেখা, পুনৰ নামি গলো মই। প্ৰহৰীজনীয়ে মোক আৰু বহুতকে দেখাঘৰটোলৈ লৈ গল। দেখাঘৰত মোৰ প্ৰিয় পুৰুষ নিবিড়, লগত আমাৰ সন্তান। মই আকুলতাৰে মোৰ সন্তান দুটালৈ চাই ৰলো। ইয়াৰ পিছৰ খণ্ড কাইলৈ আপোনালোকলৈ আগবঢ়াম। আপোনালোকে মোৰ ধাৰাবাহিক পাঠ অনুষ্ঠানটি শুনি আপোনালোকৰ বহুমূলীয়া সময় নষ্ট কৰাৰ বাবে আপোনালোকৰ ওচৰত মই কৃতজ্ঞ। আপোনালোক সকলোলৈকে বহুত বহুত মৰম আৰু ভালপোৱাৰে আজিলৈ আহোঁ, শুভৰাত্ৰি।